মই এটা কথা সুধো ৰ আপোনালোকৰ মানে সহায় হ'ব প্ৰতিবাদী ঘূৰা দিদি বিচাৰ আৰু অস্বস্তি অস্বস্তি বাঢ়ি আজি বহুদিনৰ মূৰত আপোনালোকৰ মাজত আহি গ'লোঁ কাৰণ মোৰ অকণমান অসুখ হৈছিল মানে চকুটো চাওকচোন কলা পৰি গৈছে আৰু কিবা হৈছে নাজানো আৰু কাহ অকণমান শুকুনা কাহ হৈছিল আৰু দাড়ি চাৰি চুলি চুলি কটা নাই মানে এনেকেই আছোঁ আৰু স্বাগতম তোমাৰ চেনে ৰঞ্জন ব্লক এখন আমাৰ গাঁৱত মানে ওচৰতে মানে আমাৰ পিছপিনে এখন ব্ৰইলাৰ ফাৰ্ম আছে ব্লকচোন দেখুৱাবলৈ চেষ্টা কৰিম কাৰণ একোদিন যাব পৰা নাই অহতো ব্ৰইলাৰ ফাৰ্মকে দেখুৱাবলৈ চেষ্টা কৰোঁ আৰু কেনেকৈ কি বনাইছে কি কৰিছে সকলোৱে দেখ চেষ্টা কৰিম সুধি আৰু লাছ পায়ে কি পাৰোঁ নানো চেষ্টা কৰিম তেন্তে ব্লকচোন ময়ো যাওঁ আপোনালোকক দেখুৱাওঁ ব্লক গৈ আছোঁ সেই অকণমান অকণমান দেখিছে নিশ্চয় গৈ আছোঁ মানে চকুটো বহুত প্ৰব্লেম দিছে চাওকচোন মানে অলপ অলপ পানী ওলাই কি হৈছে মই নেজানো মই এতিয়া আহিলোঁ মানে মালিক আছে নাই নেজানো মালিকক অকণমান দেখুৱাবলৈ চাওক মোৰ পিছপিনে চাওকচোন এইখনে ফাৰ্ম চাওক বহুত ডাঙৰ ফাৰ্ম চাওক পূৰা মালিকে মালিক আৰু মালিকখিনি এই মালিকখন ইয়াতে থাকে এইটো ৰুম চাওক পূৰা একেবাৰে হাঁ পূৰা আৰু এই মানে কি মালিকৰ হেৰি হয় মাক হয় পূৰা চাফা চাফাই পূৰা একেবাৰে চাওক পূৰা ভালেখিনি ডাঙৰ এইবিলাক এতিয়া মানে ভিতৰত সোমাই দেখুৱাবলৈ চেষ্টা কৰিম যে মানে প্ৰথম আনিছে নতুন সৰু সৰু হৈ আছে তেন্তে ব্লকচোন কিন্তু মালিকটো থকা হ'লে ভাল আছিল কিন্তু মালিকটো নাই আহিব ভাত খাবলৈ গৈছে তে অকণমান ভিতৰৰ পিনে সোমাই যাম ব্লক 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 ৱাও চাওক ৱাও দেখিছা দেখিছা চাওক একেইদিন হ'ল আনা আঠদিন হ'ব এই আঠদিনত এনেকুৱা হৈ আছে চাওক বহুত বহুত মানে যত্ন কৰিব লাগে ন পূৰা চাওক পূৰা ডাঙৰ দেখিছা পূৰা ৰুম মানে সৰুতে ইয়াত থৈ দিছে ধুনীয়া কৰি ওলাই যাব নোৱাৰে ধুনীয়াকৈ ইয়াত এনেকৈ থৈ দিছে আৰু এইবিলাক আধাৰ ইয়াত আধাৰ দিছে এনেকৈ খাই চাওক এনেকৈ খাই সৰু হৈ আছে টেনশ্যন নাই আৰু ডাঙৰ হ'লে পূৰা জাগা লাগিব এই তাৰে পৰা ইয়াকে লাগে একেবাৰে চাওক পূৰা বহুত কষ্ট কৰিব লাগে এই এই আবেলিহে ভাত খাবলৈ গ'ল মালিকে এনেকুৱাতে থাকিব লাগে মানে চৌব্বিছ ঘণ্টা লাগিয়ে থাকিব লাগে চাওক মানে ক'ত কেনেকৈ কি আছে ক'ত না ক'ৰবাত কষ্ট পাই আছে চাওক পূৰা চাৰিওপিনে চাওক আৰু লাইটৰ পোহৰত ৰাখিব লাগিব ঠাণ্ডাৰ দিন সদায় গৰম গেছ ফিট কৰিছে দেখিছা গেছ ফিট কৰে এইডাল পাইপ দেখিছা এনেকৈ যায় সেই চাওক এইটো সেইটো মিচিং সেইটো মানে কিবা আৰু তাৰে পৰা ওলাই বস্তুটো এই গেছত ৰাখি আছে বস্তুখিনি ঠাণ্ডাৰ দিন তেতিয়াহে পূৰা মজবুত হৈ থাকিব চাওক চাওক কি ধুনীয়াকৈ খাই আছে চাওক দাদা পানী দিছে পানীও লাগিব না মানে আমি যেনেকৈ ভাত খালে পানী লাগে এইখিনি আকৌ ঠিক সেনেহে আৰু ছেম আৰু তাৰপিছত এটা এৰি এটা ইয়াত পানী আছে তাৰপিছত আধাৰ তাৰপিছত পানী তাৰপিছত আধাৰ সেনেকৈ মানে দিছে আৰু ধুনীয়াকৈ দিব লাগিব ইয়াতে ইয়াতে এটা পৰিপাতি আছে সেই পৰিপাতিৰ মতে দিব লাগিব যধে মধে দিলেও নহ'ব লাইটবিলাকো ক'ত কি দিব লাগিব চব ইয়াত মানে আছে নিয়ম এটা আৰু ধুনীয়াকৈ গেছ ওলাই আছে চাওক পূৰা চিলিণ্ডাৰত ঠিক কৰিছে আৰু গেছ লাগিবই অঁ আৰু ছুপাৰভাইজাৰ আহি থাকে এইটো মানে কিবা কণ্টেক্টত ন এইটো মৰি আছে পেলাই দিব আৰু এইটো আধাৰ ইয়াতে খাদ্য আছে চাওক মানে বহুত মৰে বহুত ৰিচ আৰু বস্তুটো এনেকৈ যধে মধে পুহিলেও নহয় বহু ৰিচ আছে বস্তুটো মানে ৰিষ্টত ৰাখিব লাগিব ক'ত কেনেকৈ কি দিব লাগে সকলো নিয়ম আছে এইটো ছুপাৰভাইজাৰ আহিয়ে বুজাই দিয়ে ধুনীয়াকৈ ইহুনা তাৰপিছত কামবিলাক কৰি যায় আৰু মানে ইহুনাও ভালকৈ নতুনকৈ এইটো ইটো ইটো সুন্দৰ তিনিটা হ'ব না তিন হেৰি তিন বেচ হ'ব ওঠৰশ আছে ন সেই ওঠৰশৰে মানে কি বহুত মৰিয়ে অলপ বাচাব ডিষ্টাৰ্ব হয় সেইকাৰণে মানে লাগিয়ে থাকিব লাগে চৌব্বিছ ঘণ্টাই ঔষধ ঔষধ খুৱাই থাকিব লাগিব কিমান সপ্তাহৰ মূৰে মূৰে নেকি ডেইলি ডেইলি ঔষধ খুৱাব লাগে এইবিলাক ঔষধ চাওক ডেইলি খুৱাব লাগিব তেতিয়াহে থাকিব না এতিয়া মালিক আহি গ'ল এইটো আমাৰ মালিক চাওক এইজন আমাৰ মালিক বোলে চাওক মালিকজন সৰু দেই কোৱালা কেনেকৈ কি কৰিছে কোৱাচোন অকণমান লাজ পায় ক'বলৈ চাওক মালিকে পূৰা যত্ন কৰি আছে ইয়াত মানে চৌব্বিছ ঘণ্টা লাগিয়ে থাকিব লাগে ন ইয়াতে চৌব্বিছ ঘণ্টা লাগিয়ে থাকিব লাগে ন কি কিমান দিন হ'ল এইটো এই ফাৰ্মখন খোলা ব্ৰইলাৰৰ ছয়মাহ ছয়মাহত মানে কেইটা বেচ হেৰি কৰিলি ইটো সিহঁতে তিনিটা বেচ অঁ মানে কেনেকুৱা লাগিছে বস্তুটো ভালে লাগিছে আৰু ইটো হেৰি কৰি মানে ব্যৱসায়টো খুলি মানে কিবা অলপমান হেৰি হৈছে না উপাৰ্জনত লাভ লাভ হৈছে এইটো মানে কি কণ্টেক্টত না না কোম্পানী আণ্ডাৰত অঁ এনে কিমান তাৰ আধাৰ দিব লাগিছে এনেকৈ আধাৰ দিয়ে চাওক এইজন চাওক
এইটো বস্তু মানে লাগিয়ে থাকিব লাগে আৰু চৌব্বিছ ঘণ্টাই বুলি ক'ব পাৰি, ভুল নহয়। এই ভাত খাই গা পা ধুই আহিল আৰু এই লেতেৰা কাম লেতেৰা বুলি ক'ব পাৰি দিছোঁ, কিন্তু আৰু পইচা আছে, পইচা আছে, লেতেৰা হ'ল কি হ'ল, পইচা পইচা। ভালকৈ চলিব জানিলে পুৰা এইয়ে ব্যৱসায় কৰিয়ে মোৰা লাখপতি হ'ব পাৰি, আমাৰ জনা পুৰা লাখপতি মানুহ নে কি কা লাখপতি। মানে এতেই ঘৰ এই ইমাৰে মাটি, এইখিনিত ধুনীয়াকৈ ফাৰ্ম এখন খুলিছে এই কোম্পানীৰ আণ্ডাৰত ন, কোম্পানীৰ আণ্ডাৰত। হেৰি এইটো কি কি ছিষ্টেমত, এই কোম্পানীয়ে কি ছিষ্টেমত দিয়ে, মানে কাম কৰি আছে, মই সুধি আছোঁ অলপ অলপ, কিবা ছিষ্টেম আছে না? ওজন লৈ হয়, অঁ ওজন লৈ আৰু ওজন লৈ সেইটো মানে পৰিমাণটো দিয়ে আৰু তোমাক। অঁ আৰু কি কয়, মৰিলে বা কিবা হ'লেতো একো নাই, মানে এইটো অঁ একো নাই না, সেইটো মানে একো কাটি নিদিয়ে আৰু, লস হয় আৰু। মানে মৰিলে ইমান লছ হয়, কিন্তু মৰিলে কিন্তু কোম্পানীয়ে একো নকয়, কিন্তু ইহুনাৰ লছ হয়। যিমান বাচাব পাৰিব, যিমান থাকিব, সিমান ইহুনাৰ লাভ, কিন্তু তাৰে যদি আধা অংশ যদি কিবা এটা হৈ যায় তে ইহুনাৰ লছ হৈ যায় আৰু বস্তুটো, সেইটোৱে আৰু। কি মানে জানো, গেছ বুদাৰ, বুদাৰ, অঁ গেছ বুদাৰ এইটোৰ নাম কয়। মানে আজি মই দেখিলোঁ এই এই গেছেদি মানে সবফালে হেৰি হয় আৰু, হেনা গৰম ভাৱটো হৈ থাকে আৰু বস্তুটো, গৰম লাগিব নাই সেইদিনা খানা, ঠাণ্ডাত হ'লে অসুবিধা হয়, কিন্তু গৰম যদি গৰমত থাকে তে বস্তুটো থাকে ভালে, মানে অলপ বেছিকৈ আৰু সোনকালে ডাঙৰ হয়, কিন্তু ঠাণ্ডাত এই ঠাণ্ডা ছিজন না, সেইকাৰণে অকণমান প্ৰব্লেম হয়, কিন্তু অভাৰ গৰম হ'লেও বেয়া, কিন্তু ইমান হয়তো মধ্যমত ৰাখিব লাগে আৰু, ইমান গৰম হ'লেও বেয়া, ঠাণ্ডা হ'লেও বেয়া, কিন্তু মধ্যমত ৰাখিব লাগে, সেইটোৱে আৰু। তে কি ক'ম আৰু, বেছি দীঘলীয়া নকৰোঁ আৰু, একোতো ক'ব লগা নাই না, কি কোৱা মালিক, আমাৰো না মালিক এইটো, আৰু চাওক পুৰা হাঁহি আছে পিছপিনে মালিকিনীৰ মায়ে, আৰু এজন আছে, দুইজন আছে মালিক, এজনৰ জাঙেকো আছে আৰু লগতে পুতেকো আছে, কিন্তু পুতেক বুলিয়ে কৈছোঁ আমাৰ ঘূৰা ভাষাত পুত্ৰ, কিন্তু বৰ্তমান অহা নাই, নাইট ডিউটিত আহোঁ না, ই মানে আমাৰ এই জনায়ে চৌব্বিছ ঘণ্টা ডিউটি, হেনে নহয় ইয়াকে চৌব্বিছ ঘণ্টা ডিউটি দিছে, কিন্তু তাহোনো মাজে মাজে আহে বা তাহোন বাকী কামবিলাক কৰে, কিন্তু ইয়াক এতেই ৰাখিছে আৰু, কাৰণ এই মানুহজন বহুত ভাল কামত, সেইকাৰণে মানে পুৰা ধুনীয়াকৈ ৰাখিছে আৰু। দে দে কৰা ভালকৈ, ইটো লাইট, এইটো লাইট, আৰু লাইন গ'লে কি কৰা, লাইন গ'লে বেটাৰী আছে না, অঁ বেটাৰী, লাইন গ'লে টেনশ্যন নাই, বেটাৰী, অঁ মানে এইবিলাক চাৰিওফালে টনাই দিয়া খায়, তেতিয়া ঠাণ্ডা ভাৱটো যে নাপায়, কাৰণ ঠাণ্ডা পাতে সোমাব নোৱাৰে ঠাণ্ডা ভাৱটো, সেইকাৰণে অঁ লাইন লাইন যদি যায় ৰঙা লাইট হেৰি কৰিলে মানে পটককৈ চাৰ্জবিলাক যায়, কিন্তু বগা লাইট দিব লাগে, বগা লাইট, এইবিলাক বগা লাইট নুমাই থৈ দিছে, চাওক চাওক পূৰা দেখিছা বগা লাইট, এইবিলাক পূৰা চাৰিওফালে খেৰাও অকলে শুই আছে, চাওকচোন দেখিয়ে ভাল লাগিছে, ধুনীয়াকৈ শুই আছে, চাওক পুৰা মজা লাগিছে শুই, চাওক এথেন মানে বেছি নগন্ধায় আৰু বেছি মানে এটা হেৰি নহয়, কিন্তু ডাঙৰ হ'লে বেছি লেতেৰা হয়, মানে গোন্ধ ওলায়, এইবিলাক মানে সৰু হৈ আছে না, বেছি ইমান হেৰি নহয় আৰু। চাওক পুৰা সোমাই গৈছোঁ মই, মালিকে পুৰা ডিউটি কৰি আছে। অঁ মই এটা কথা সুধো ৰ, আপোনালোকৰো মানে সহায় হ'ব, এই চাওকচোন জনা, তাৰমানে কোনোবাই যদি ইয়াত কিনিব আহে এনেকৈ বিক্ৰী কৰা না নকৰা, কৰা যায় না নাযায়, কৰা নাযায়, বিক্ৰী কৰা নাযায় ন, এইটো মানে মালিকে অৰ্ডাৰ দিয়া নাই আৰু, হেনা অঁ এনেকৈ অৰ্ডাৰ দিয়া নাই, এনেকৈ কিনিব আহিলে নিদিয়ে, কি অৰ্ডাৰ নাই আৰু, পিছত লাগি দিব পাৰে হেনে নহয়, পিছ লাষ্ট টাইম, অঁ লাষ্ট টাইমত দিব পাৰে, এনেকৈ হেৰি কৰি থকা থাকি হেনা, সেইটোৱে আৰু, এতিয়া নিদিয়ে ডাইৰেক্ট মালিকে সকলো লৈ যায়, মালিকে লৈ যায় হেনা কণ্টেক্টত, সেইটো মালিকৰে বস্তু না, লৈয়ে যাব মালিকে গাড়ী আনি, অঁ পুৰা পুৰা লাগি গৈছে আৰু কামে কামে, পুৰা লাখপতি লাখপতি মাৰি গৈছোঁ পুৰা, দুদিন পিছত আৰু চচুৱা চচুৱা মাৰি চাৰি চিকা লৈ, চাওক পুৰা লেভেল দিব আৰু পুৰা, দেখিছা মই চাওক কি ধুনীয়া সৰিয়হৰ মাজত আছোঁ, দেখিছা মোৰ পিছপিনে তাৰে বাৰে সৰিয়হৰে সৰিয়হৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে, মজা লাগিছে, কি বিউটিফুল, গোন্ধটো মজা লাগিছে, গোন্ধ মজা লাগিছে। ইয়াতে মই ভিডিঅ'টো শেষ কৰোঁ, আৰু ভাল পাৰে লাইক চাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা, তেন্তে বাই বাই।